অভিমানী প্ৰিয়া কবি জাহ্নৱী কাকতি পাঠ কৰিছে চন্দন শৰ্মা। মোৰ বুকুৰ পথাৰখনিত তুমি দকৈ শিপাই আহিছা অভিমানী প্ৰিয়া। মুঠিয়ে মুঠিয়ে মোৰ হৃদয়ত সিঁচি দিলা তোমাৰ অনুৰাগৰ কঠীয়া। তোমাৰ কাজল সনা দুচকুৰ মৌ মিঠা চাৱনীত ৰুৱাই জ্বলি উঠে মোৰ প্ৰতিটো পাল তেজত মদাৰ ফুলীয়া জুইকুৰা। তোমাক ভাল পাওঁ বাবেইতো ভাল পোৱা হলো সূৰ্যৰ হেঙুলি ৰহন। তোমাক ভাল পোৱাৰে পৰা ভাল পোৱা হলো চালিকতা জোনাক আৰু নীলিম আকাশ। শেৱালি তোমাৰ প্ৰিয় ফুল বাবেই শৰত মোৰ প্ৰিয় ঋতু। তুমি বৰষুণ ভাল পোৱা বাবেই মোৰ বুকুত অহৰহ বৈ থাকে এখনি শব্দময় নৈ। আচলতে কি জানানে প্ৰিয়া, সময় বলুকাত খোজবোৰ ধৰি ৰখাৰ প্ৰয়াসতে মাজে মাজে খুলি থওঁ মোৰ ক্লান্ত কলিজা। নিৰৰ্থক আমাৰ বাবে পৰিৱৰ্তনৰ সংজ্ঞা কিম্বা ডিজিটেল ইণ্ডিয়া। তুমি আছা বাবেইতো ফুলবোৰ ফুল হৈ ফুলে। বুকুৰ উদং পেৰা একাজলিকৈ সুখৰ অঞ্জলিৰে ভৰি পৰে। তোমাৰ অভিমানত মাতাল হৈ পৰে এই চহৰৰ প্ৰতিজোপা কৃষ্ণচূড়া। তোমাৰ যৌৱনহিক্ত দেহৰ নিখুঁত ভাস্কৰ্যত স্থবিৰ হৈ ৰয় মোৰ নীলাজ দুচকু। তোমাৰ ৰঙীন দুটি ওঠৰ উষ্ণতাত আলোড়িত হয় মোৰ উন্মাদ বুকু। চুলি মেলি বাহিৰলৈ নোলাবা প্ৰিয়া, তোমাৰ মেঘালী চুলিৰ বাউলি পৰশে কঁপাব পাৰে কহুৱা কমল হিয়া। নষ্ট হ'ব পাৰে এই চহৰৰ দুষ্ট ল'ৰা। বুকুলে নামিছে মৰমৰ বৰষুণ নুপুৰা দেৰুণ জোন।